ঠিক আছে সকলোৱে আৰু একেটা দিন মোৰ অনুৰোধ আপোনালোকে প্ৰধান বৰুৱাটো এজন সকলো গাঁৱত যাব নোৱাৰে সকলো গুঠত যাব নোৱাৰে সকলো ঘৰত যাব নোৱাৰে সেই কাৰণে আপোনালোকে নিজে একোজন প্ৰধান বৰুৱা হৈ সকলোৰে ঘৰত গৈ প্ৰত্যেক গাঁৱত প্ৰত্যেক গুঠত গৈ আপোনালোকে ভোট সংগ্ৰহ কৰিব লাগিব পদুময় সিঙত ভোট দিব লাগিব হয়নে নহয় বুটি ডাঙৰীয়াক আকৌ প্ৰধানমন্ত্ৰী পাতিব লাগিব নে নাই লাগিব সবে লাগিব তেলে মোৰ লগত কব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী প্ৰধান বৰুৱাক এম পি পাতিব লাগিব নে নাই একদম পাক্কা মোৰ লগত কব প্ৰধান বৰুৱা প্ৰধান বৰুৱা বিজেপি বিজেপি এজিপি এজিপি গণশক্তি গণশক্তি বহুত বহুত ধন্যবাদ আপোনালোক সকলোৰে আজি বৰষুণ বতৰতো উৎসাহ মই একদম 100% কনফাৰ্ম প্ৰধান বৰুৱা বহুত ভোটত জিকিব ইলেকশ্যনৰ সময়ত ইলেকশ্যনত ময়ো মিটিং কৰিব আহিম তেতিয়া লোকসভা ইলেকশ্যনত জিকিলে আমি আপোনালোকৰ কাৰণে কি কি নতুন কাম কৰিম এই সম্পৰ্কে মই ভাল কৰি বুজাই দিম আৰু এটাই মাত্ৰ কথা যে আমি না সোঁফালে চাম না বাওঁফালে চাম না পিছলৈ চাম খালি পদুমকে চাম ঠিক আছে পদুমৰ মানে একো নাই পদুমকে ভোট দিম হ'ব বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰম ইমানবোৰ ৰাইজ আৰু বেছি দূৰকৈ আহিব লাগে তেতিয়া মামে বেছি ভাল ঘৰে ঘৰে আজি খোজে খোজে Oh,
Oh,